মৰমৰ ছাত্ৰ ছাত্ৰীসকল, প্ৰথমতে মই মোৰ চেনেলৰ তৰফৰ পৰা সকলোকে স্বাগতম জনাইছোঁ। মই যোৱা ক্লাছত বিস্মৃতিৰ বিষয়ে আলোচনা কৰিছিলোঁ। আজি আলোচনা কৰিম বিস্মৃতিৰ কাৰণসমূহৰ বিষয়ে। তোমালোকে খুবেই মনোযোগ সহকাৰে শুনিবা। বিস্মৃতিৰ কাৰণসমূহ কি কি বা আমি কিয় পাহৰোঁ, হোৱাই উই ফৰগেট, আমি কিয় পাহৰোঁ, ইয়াৰ উত্তৰ দিবলৈ খুবেই জটিল। আমি কি কাৰণে পাহৰোঁ, ইয়াৰ বাবে মনোবিজ্ঞানীসকলে বিভিন্ন কাৰণসমূহ উদ্ভাৱন কৰিছে। সাধাৰণতে আমি ক'ব পাৰোঁ, সময় অতিবাহিত হোৱাৰ লগে লগে আমি পুৰণি অভিজ্ঞতাখিনি পাহৰি যাওঁ। কিন্তু ইয়াতে সময় বিস্মৃতিৰ একমাত্ৰ কাৰণ নহয়। ইয়াৰ বিষয়ে মনোবিদ এছ পি ছবে তেখেতৰ বিখ্যাত গ্ৰন্থ ইজুকেশ্যনেল চাইক'লজিত উল্লেখ কৰিছে যে বিস্মৃতিৰ প্ৰধান বা ঘাই কাৰণ বা অন্তৰ্নিহিত কাৰণটো হ'ল আগ্ৰহীনতা। যি শিক্ষণসমূহ বা অভিজ্ঞতাসমূহ আহৰণ কৰাত যদি আগ্ৰহ নাথাকে, তেতিয়াহ'লে সেই শিক্ষণ পাহৰি যাওঁ। সেইকাৰণে মনোবিদ এছ পি ছবে কৈছে, কোনো এটা বিষয় দীৰ্ঘ সময়লৈকে আয়ত্ত কৰিব খুজিলে আগ্ৰহৰ সৈতে সেই শিক্ষাটো গ্ৰহণ কৰিব লাগিব। যদি আমাৰ আগ্ৰহৰ সৈতে শিক্ষণ সংগঠিত নহয়, তেতিয়াহ'লে বিস্মৃতি ঘটে। ইয়াৰ উপৰিও মনোবিজ্ঞানীসকলে বহুতো কাৰণ উদ্ভাৱন কৰিছে। সেই কাৰণসমূহক প্ৰধানকৈ দুটা ভাগত ভাগ কৰা হৈছে। এটা হ'ল শাৰীৰিক বা দৈহিক কাৰণ আৰু এটা হ'ল মানসিক কাৰণ। এতিয়া বিস্মৃতি শাৰীৰিক কাৰণসমূহৰ বিষয়ে আলোচনা কৰিম। প্ৰথমতে বৃদ্ধাৱস্থা। বয়স্ক লোকৰ ক্ষেত্ৰত পাহৰণিৰ প্ৰভাৱ বেছি পৰিলক্ষিত হোৱা দেখা যায়। মানুহ এজন বয়সীয়াল হ'লে তেওঁ শাৰীৰিক মানসিক কাৰ্যক্ষমতাবোৰ কমি আহে, ফলত শৰীৰৰ অংগ প্ৰত্যংগবোৰ দুৰ্বল হৈ পৰে আৰু শৰীৰৰ অংগ প্ৰত্যংগবোৰ দুৰ্বল হ'লে স্নায়ুকোষবোৰ দুৰ্বল হৈ যায়। তেতিয়া কিবা এটা শিকিবলৈ হ'লে তেওঁ স্নায়ুকোষে যিমানখিনি মগজুত ক্ৰিয়া সম্পাদন কৰিব লাগে, স্নায়ুকোষ দুৰ্বল হ'লে সিমানখিনি হৰণ কৰিব নোৱাৰে। সেইকাৰণে স্মৃতিশক্তি কমি যা, ফলত বিস্মৃতি ঘটে। কাৰণ সেইকাৰণে বৃদ্ধাৱস্থা পাহৰণিৰ ঘাই শাৰীৰিক কাৰণ। মানুহ বয়সীয়াল হ'লে শৰীৰৰ বিভিন্ন অংগ প্ৰত্যংগবোৰ কাৰ্যক্ষমতা কমি আহে, ফলত স্মৃতিশক্তিৰ পৰাও তেওঁলোকে আঁতৰি থাকে। তেওঁলোকৰ শৰীৰৰ যিখিনি অংগ প্ৰত্যংগ কাম কৰিব লাগিছিল, সেইখিনি কাম কৰিব পৰা নাই। সেইকাৰণে বিস্মৃতিত পৰিলক্ষিত হোৱা দেখা যায়। মানুহ বয়স হ'লে বিস্মৃতিশক্তি বেছি হয়, সেইকাৰণে বৃদ্ধাৱস্থাক বিস্মৃতিৰ শাৰীৰিক কাৰণ হিচাপে গণ্য কৰা হৈছে। এতিয়া বিস্মৃতিৰ দ্বিতীয় শাৰীৰিক কাৰণটো হ'ল মগজুৰ আঘাত, ব্ৰেইন ইনজুৰ। আমাৰ মগজুৰ কেইবাটাও অঞ্চল আছে, যেনে গৰু মস্তিষ্ক, লঘু মস্তিষ্ক, মধ্য মস্তিষ্ক, নিম্ন মস্তিষ্ক আৰু থেলামাস। ইয়াৰ বিভিন্ন অঞ্চল আছে। ইয়াৰ ভিতৰত স্মৃতি পৰিচালনা কৰা হওক ঘাইকৈ গৰু মস্তিষ্কৰ দ্বাৰা, সেয়ে কোনো দুৰ্ঘটনাবশত বা দুৰাৰোগ্য ৰোগৰ ফলত যদি এই ভাগটো আঘাত হয়, তেতিয়াহ'লে বিস্মৃতি ঘটিব। সেইকাৰণে মস্তিষ্কৰ আঘাত এইটো বিস্মৃতিৰ শাৰীৰিক কাৰণ বুলি গণ্য কৰা হৈছে। এতিয়া বিস্মৃতিৰ তৃতীয় শাৰীৰিক কাৰণটো হ'ল শাৰীৰিক ক্লান্তি বা ভাগৰ, ফিজিকেল ফেক্টিক। বিস্মৃতিৰ এক স্বাভাৱিক কাৰণটো হ'ল দৈহিক ক্লান্তি বা শাৰীৰিক ক্লান্তি। দৈহিক আৰু মানসিক ক্ৰিয়া একেৰাহে কৰাৰ ফলত মানুহৰ স্নায়ুকোষবোৰ ক্লান্ত হয় বা দুৰ্বল হৈ পৰে। এনে অৱস্থাত স্নায়ু আৰু পেশীসমূহ কাৰ্যক্ষমতা হ্ৰাস পায় বা কমি আহে, ফলত বিস্মৃতি বাঢ়ে। আৰু এনে ক্লান্ত গুচাবৰ বাবে আমাৰ জিৰণিৰ প্ৰয়োজন। যদি কোনো এটা বিষয় আমি একেৰাহে পঢ়ি থাকোঁ বা কোনো এটা কাম আমি একেৰাহে কৰি থাকোঁ, তেতিয়াহ'লে আমাৰ বিস্মৃতি ঘটিব। আৰু যদি আমি বিস্মৃতি ঘটাব নোখোজোঁ, তেতিয়াহ'লে জিৰণিৰ প্ৰয়োজন আছে। আৰু সেই জিৰণি ল'লে, জিৰণি লৈ যদি কোনো এটা শিক্ষণ শিকা, তেতিয়া বহুদিনত মনত থাকিব। আৰু জিৰণি লোৱাকৈ কোনো এটা কাম বা শিক্ষণ গ্ৰহণ কৰিলে বেছি দিনলৈ মনত থাকিব। সেইকাৰণে যদি আমি কোনো এটা শিক্ষণ
বেশি দিনলৈ মনত ৰাখিব খোজো তেনেহলে জিৰণীৰ মাধ্যমত থাকিব লাগিব আৰু যদি জিৰণী নলওঁ তেতিয়া হলে কি হ'ব বিস্মৃতি ঘটিব সেইকাৰণে সবা মানুহে ৰাতিতকৈ দিনত বেছি কৰ্মব্যস্ত হৈ থাকে কাৰণে ৰাতিতকৈ দিনত বেছি কথা পাহৰি যায় কাৰণ মানুহে দিনত গোটেই দিনটো কৰ্মব্যস্ততাৰ মাজত থাকে বিভিন্ন ব্যস্ততাৰ মাজত সময়খিনি অতিবাহিত হৈ যায় আৰু আমাৰ দেহখন ক্লান্ত হৈ থাকে আমি জিৰণি লোৱাৰ সময় নাপাওঁ সেইকাৰণে আমাৰ ৰাতিতকৈ দিনত বেছি কথা পাহৰি যাওঁ এইটো হৈছে বিস্মৃতিৰ শাৰীৰিক কাৰণ বিস্মৃতিৰ চতুৰ্থ শাৰীৰিক কাৰণটো হ'ল মাদক দ্ৰব্যৰ প্ৰভাৱ ড্ৰাগ এডিকশ্যন মদ ভাং কানি আফিং আদি ৰাগিয়াল দ্ৰব্য ব্যৱহাৰ কৰিলে মানুহৰ স্মৃতি শক্তি হ্ৰাস পা মানুহৰ স্মৃতি শক্তি কমি যা কিয়নো এইবোৰ ব্যৱহাৰ কৰিলে স্নায়ুকোষবোৰ দুৰ্বল হৈ যা ফলত বিস্মৃতি ঘটে সেইকাৰণে আমি বিস্মৃতিৰ পৰা আঁতৰি থাকিব হ'লে আমাৰ ৰাগিয়াল দ্ৰব্য ব্যৱহাৰ কৰিব নালাগিব যদি কোনোবাই ৰাগিয়াল দ্ৰব্য অৰ্থাৎ মাদক দ্ৰব্য ব্যৱহাৰ কৰি আছা তোমালোকে তাৰ পৰা বঞ্চিত থাকিবা নহ'লে তোমালোকৰ জ্ঞান অভিজ্ঞতাখিনি বিস্মৃতিত পৰিলক্ষিত হ'ব সেইকাৰণে তোমালোকে সেই ৰাগিয়াল দ্ৰব্যৰ পৰা আঁতৰি থাকিবা বিস্মৃতিৰ পঞ্চম শাৰীৰিক কাৰণটো হ'ল চৰ্চা বা পুনৰাবৃত্তিৰ অভাৱ লেক অফ ৰেপিটেশ্যন যিকোনো শাৰীৰিক ক্ৰিয়া মনত ৰাখিব হ'লে পুনৰাবৃত্তিৰ খুবেই প্ৰয়োজন যদি কোনো এটা ক্ৰিয়া আমি মনত ৰাখিব খোজোঁ পুনৰাবৃত্তিৰ নিতান্তই প্ৰয়োজন যদি আমি কোনো এটা শিক্ষণ বা অভিজ্ঞতা লাভ কৰিব খোজোঁ বা দীৰ্ঘ সময়লৈকে স্থায়ী কৰিব খোজোঁ তেতিয়াহ'লে আমাৰ পুনৰাবৃত্তি কৰিব লাগিব যদি আমি পুনৰাবৃত্ত কৰিব নোৱাৰোঁ তেতিয়াহ'লেহে বিস্মৃতি ঘটিব চৰ্চা বা পুনৰাবৃত্তি হ'ল বিস্মৃতিৰ শাৰীৰিক বা দৈহিক কাৰণ সেইকাৰণে তোমালোকে এইটো মনত ৰাখিবা যিকোনো এটা শিক্ষণ তোমালোকে শিকি আছা সেই শিক্ষণটো যদি তোমালোকে পুনৰাবৃত্ত নকৰা তেতিয়াহ'লে বিস্মৃতি ঘটিব সেইকাৰণে কোনো এটা বিষয় বেছি সময় মনত ৰাখিব খুজিলে বা সেই বিষয়টো দীৰ্ঘস্থায়ী কৰিব খুজিলে তোমালোকে কি কৰিব লাগিব পুনৰাবৃত্তি কৰিব লাগিব মনত ৰাখিবা পুনৰাবৃত্তি অবিহনে আমাৰ বিস্মৃতি ঘটে বিস্মৃতিৰ দৈহিক বা শাৰীৰিক কাৰণসমূহৰ ভিতৰত আমি ছয় নম্বৰ কাৰণটো জানিম এতিয়া হঠাৎ পৰিৱেশৰ পৰিৱৰ্তন ছাডেন চেঞ্জ অফ এনভাইৰনমেণ্ট এইটো হ'ল বিস্মৃতিৰ ছয় নম্বৰ কাৰণ আমি চিনাকি পৰিৱেশত শিক্ষণ এটা গ্ৰহণ কৰিব হ'লে আমাৰ খুবেই সহজ আৰু সোনকালে আয়ত্ত কৰিব পাৰোঁ আৰু অচিনাকি বা হঠাৎ পৰিৱেশখন পৰিৱৰ্তন হৈ গ'ল তেতিয়া সেই পৰিৱেশত শিক্ষণ এটা লাভ কৰিব হ'লে সেই পৰিৱেশত শিক্ষণ লাভ কৰা সহজ নহয় আৰু এনে শিক্ষা গ্ৰহণ কৰা অৱস্থাত পৰিৱেশটো পৰিৱৰ্তন হৈ গ'ল তেতিয়াহ'লে বিস্মৃতি সংঘটিত হ'ব হঠাৎ পৰিৱেশ পৰিৱৰ্তন হ'লে বিস্মৃতি হোৱা সম্ভাৱনা অধিক কিয়নো নতুন পৰিৱেশত মানুহে শিকিবলৈ টান পায় চিনাকি পৰিৱেশত স্মৃতি লাভত সহায় কৰে আনহাতে যদি হঠাৎ কিবা কাৰণত পৰিস্থিতি বা পৰিৱেশ পৰিৱৰ্তন হয় সি মনত বিৰূপ প্ৰভাৱ পেলা ফলস্বৰূপে বিস্মৃতি ঘটে আজি বিস্মৃতিৰ শাৰীৰিক বা দৈহিক কাৰণসমূহৰ বিষয়ে আলোচনা কৰিলোঁ অহা ক্লাছত বিস্মৃতিৰ মানসিক কাৰণসমূহৰ বিষয়ে আলোচনা কৰিম তোমালোকে চাব পাৰিবা আৰু লেচনটো যদি ভাল লাগিছে এটা লাইক দিবা যদি চেনেলটোত নতুন আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই অল নটিফিকেশ্যন কৰি ল'বা যাতে মই আপডেট দিয়া প্ৰত্যেকটো লেচনে তোমালোকে চাব পাৰা টেক কেয়াৰ বাই বাই